বাপ বান্ধৱৰ ভোট লাভ কৰিব বিজেপিয়ে, সকলো বাপে বিজেপিকে ভোটদান কৰিব। লোকসভা নিৰ্বাচনত শ্ৰীমন্ত শংকৰদেৱ সংঘই বিজেপিক কৰিব সমৰ্থন। অৱশ্যে এয়া কোনো আনুষ্ঠানিক ঘোষণা নহয়, পিছে তলে তলে সম্পন্ন ৰাজনৈতিক চুক্তি। এছিয়াৰ সৰ্ববৃহৎ আধ্যাত্মিক অনুষ্ঠান শংকৰদেৱ সংঘৰ নেতৃত্বই শাসকীয় দলকে সমৰ্থন দিব বুলি জনাই দিয়া হৈছে সকলো শাখাকে। অৱশ্যে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মাৰ প্ৰতি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নেতৃত্বৰ আনুগত্য নতুন কথা নহয়। কিন্তু পূৰ্বে কাহানিও নোহোৱা ধৰণেৰে এইবাৰ নিৰ্বাচনী সমৰ্থনৰ বিষয়ে সংঘৰ সৈতে বিজেপিৰ কৰ্ণধাৰৰ সদস্যৰে আলোচনা অনুষ্ঠিত হৈছিল, য'ত দেশুৱে অৰাজনৈতিক স্থিতি বাহাল ৰাখিলেও নিৰ্বাচনত বিজেপিকে সংঘই সমৰ্থন কৰিব বুলি প্ৰতিশ্ৰুতি দিছে নেতৃত্বই। এই বিষয়ত মুখ্যমন্ত্ৰীৰ হৈ আগভাগ লৈছে প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাই। যিহেতু শংকৰ সংঘৰ পদাধিকাৰজন ৰঙিয়া নিবাসী, সেয়ে ভৱেশ কলিতাই ৰঙিয়াৰ বিধায়ক হিচাপে আলোচনা সম্পন্ন কৰিছে। উক্ত আলোচনাত অনাগত সময়ত অনুদান লাভৰ চৰ্তত বিজেপিৰ প্ৰতি অনানুষ্ঠানিক সমৰ্থন ঘোষণা কৰাৰ প্ৰতিশ্ৰুতি দিছে পদাধিকাৰে। অৱশ্যে কেৱল এয়াই নহয়, বিজেপিৰ কেইবাটাও চৰ্তৰ প্ৰতি সন্মতি প্ৰকাশ কৰিছে সংঘৰ নেতৃত্বই। তদানুসৰি সংঘৰ কোনো সভালৈ বদৰুদ্দিন আজমলক নিমন্ত্ৰণ জনোৱা নহয় বুলি নেতৃত্বই মৌখিক প্ৰতিশ্ৰুতি দিছে। লগতে আজমলৰ পৰা অনুদান গ্ৰহণ নকৰে বুলি কথা দিছে সংঘই। এই চৰ্ত মানি লোৱাৰ পিছতে অনাগত সময়ত সংঘক অধিক আৰ্থিক সাহাৰ্য প্ৰদান কৰিব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা অনানুষ্ঠানিক বাৰ্তা দিয়া হৈছে। গতিকে সহমতত উপনীত হৈছে দুয়োটা পক্ষ। হিন্দুত্ববাদৰ বিষয়ে দুখৰ স্থিতি গ্ৰহণ কৰা শংকৰ সংঘৰ বিজেপিৰ প্ৰতি সমৰ্থন ৰাজনৈতিকভাৱে গুৰুত্বপূৰ্ণ, কিয়নো বৰ্তমান সংঘৰ আছে কেইবালাখো সদস্য। আনহাতে কাৰ বিষয়েও শংকৰ সংঘই কোনো সুস্পষ্ট স্থিতি গ্ৰহণ কৰা নাই। গতিকে সংঘ ৰাজনৈতিকভাৱে হৈ পৰিছে বিজেপিৰ সহযোগী। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।